নমস্কাৰ মই তাপ্তিদী বৰা আবৃত্তি কৰিছোঁ আছিল আংপ্ৰীতা টাইং দাদাৰ কবিতা পলাশ ৰঙি এজনী গাভৰুৰ ব্যাকুল আং ঢেঁকীয়া বুটলা তোমাৰ সূৰ্যমুখী হাতৰ স্পৰ্শত পুহ মহীয়া তীক্ষ্ণ শীতৰ বিস্ময় মৃত্যুৰ হ'লেই উদ্ভিদে প্ৰসৱ কৰে ঋতু মাটি আৰু বোকা নিষিদ্ধ তোমাৰ মৃম্ম আঙুলি চকলা চিকুটি চিকুটিয়েইটো ৰঙা হৈছে তুমি পানী অনা ঘাটৰ চুপতি এৰাত এজাক বিপ্লৱী ডেকাই তোমাৰ বিৰুদ্ধে সূচনা কৰিছিল বিদ্ৰোহ ময়ো তোমাৰ কাজলৰ গোন্ধ বিচাৰি শীতল লাও বাই ঘাটৰ সিপাৰ কৰোঁ মোৰ মন তোমাৰ উপেক্ষাৰ গৰল পাণ কৰিটো মৃত্যু হৈ সবোৰো উপঙে ঘাটত কততে নৰকংকাল তোমাৰ চাপৰিত তেজ ভালপোৱা সপোনৰ এতিয়া প্ৰিয় হৈ পৰিছে পলাহ ৰ গাজনী বেলি তুমিলেই মই দাবী কৰোঁ সেই তোমাৰ চকুৰ তীক্ষ্ণতা আৰু তোমাৰ আঙুলিৰ আগ্ৰহ মোৰ বাবেইতো হিংস্ৰতাৰ উত্থিত হৈ লাহে লাহে ভাগি পৰে তোমাৰ উড কপি উঠিলে তুমি উন্মাদ বেগপতি মানুহ হব খোজা পলা ৰঙী গাল দুখনীৰ অমৰত্বৰ বাবেই তো প্ৰচণ্ড শ্ৰমেৰে মন্থিত সাগৰত অমৃত আজোৰাৰ দুৰ্বাৰ হেঁপাহ পুহো শ্ৰম কৰি কৰি ভীষণ জ্বৰত মোৰ আঙুলিবোৰৰ অসুখ হলে দুবরীর দৰে বিস্তাৰিত তোমাৰ উত্তপ্ত নীলা মই আকৌ স্বাভাৱিক হৈ উঠি ওয়াও যৌবন আকাশত মেঘ ফুলি অনুবৃষ্টি আৰম্ভ হতেই আমাৰ চেনেহৰ গুমধানত পকিছিল তৰা বগলীৰ হতে দৰিকণা খেদি ফুৰা স্বভাৱ তোমাৰ আঙুলিবোৰত এতিয়াও মলমলীয়া হৈ আছে উদ্ভিদ চিঙি পাহাৰ কাটি সঞ্চিত শৈলৱ ৰঙী ধাতুৰে সজাং কামনাৰে বিচা বহোৱা তোমাৰ অনামিকা আঙুলি আৰু আরও জোন হয়ে চলি তুমি পলা রঙে ধন্যবাদ